নিতাস কিচেনলৈ পুনৰ সকলোকে স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ কল পচলাৰ এটা ৰেচিপি। কল পচলা খাই বেয়া পোৱা মানুহ কোনো নাই চাগে, নহয়নে? মোৰো কল পচলা খুবেই প্ৰিয়। কল পচলা স্বাস্থ্যৰ বাবে খুবেই উপকাৰী। ইয়াত যথেষ্ট পৰিমাণে ভিটামিন B6 আৰু আইৰণ পোৱা যায়। ৰক্তহীনতাত ভোগাসকলে পচলা মাজে মাজে খাই থাকিব লাগে। কল পচলা বিভিন্নজনে বিভিন্ন ধৰণে খায়। মইনো কেনেকৈ বনালোঁ তাকে আজি আপোনালোকক দেখাব বিচাৰোঁ। তেন্তে আহকচোন এই ৰেচিপিটো বনাবলৈ কি কি বস্তুৰ প্ৰয়োজন হয় চাই লওঁ। কল পচলা বনাবলৈ মই দুটা কল পচলা লৈ লৈছোঁ আৰু মই এই কোমলীয়া অংশটো উলিয়াই ল'লোঁ। আৰু এতিয়া মই এইখিনি এখন ছুৰীৰে পাতল পাতলকৈ কাটি ল'ম। প্ৰথমে যিমান পাৰে পাতল কৰিবলৈ চাব। আৰু কল পচলা আচলতে অলপ কোমলীয়া হ'লে ভাল হয়, বেছি বুঢ়া অংশবিলাক খাবলৈ ভাল নালাগে। এইখিনি কটা হৈ গ'ল। এতিয়া মই পুনৰ ছুৰী এখনেৰে মিহি মিহিকৈ কাটি ল'ম। যিমান পাৰে মিহি কৰিবলৈ চাব। এতিয়া মই পচলাখিনি হাতেৰে এনেদৰে মোহাৰি পেলাম। যিমান পাৰে ভালকৈ মোহাৰি পেলাব। এইখিনি মোহাৰা হৈ গৈছে। আৰু মই লৈছোঁ কেঁচা বুট। ইয়াত মই 1 কাপ কেঁচা বুট লৈছোঁ। আৰু লৈছোঁ এটা ডাঙৰ চাইজৰ আলু সৰু সৰুকৈ কাটি লৈছোঁ। আৰু দুটা পিঁয়াজ মই পাতল পাতলকৈ কাটি লৈছোঁ। আৰু লৈছোঁ অলপ নহৰু আদা বটা। দুটা কেঁচা জলকীয়া মই ফালি লৈছোঁ। আৰু লৈছোঁ নিমখ আপোনালোকে নিজৰ আন্দাজমতে দিব। হালধি পাউডাৰ এচামুচ আৰু পাঁচফোৰণ লৈছোঁ। আৰু এয়া লৈ লৈছোঁ মিঠাতেল। এতিয়া মই গেছৰ ওপৰত এইখন কেৰাহী পাতি থৈছোঁ। কেৰাহীখন গৰম হৈ গৈছে। তাতে মই মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হ'লেই মই তাত দি দিম পাঁচফোৰণ। পাঁচফোৰণখিনি অলপ ধুনীয়া গোন্ধ এটা ওলোৱালৈকে আমি এনেকৈ ভাজি থাকিম। এতিয়া তাতে মই কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি অলপ সময় আমি ভাজি থাকিম। যেতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈ যাব তেতিয়াই মই তাত দি দিম নহৰু আদা বটা আৰু কেঁচা জলকীয়া কেইটা। এইখিনি দিয়াৰ পিছতো এইখিনি আমি খুব ভালকৈ ভাজিব লাগে, নহ'লে ইয়াত এটা কেঁচা কেঁচা গোন্ধ ওলাই থাকে। সেইখিনি গোন্ধটো যোৱালৈকে আমি এইখিনি ভাজি থাকিব লাগিব। এইখিনি ভজা হৈ গৈছে। এতিয়া মই তাত দি দিছোঁ সৰু সৰুকৈ কাটি ৰখা আলুখিনি আৰু দি দিছোঁ হালধি পাউডাৰ। অলপ সময় ভজাৰ পিছতে তাত দি দিম কেঁচা বুটখিনি। কেঁচা বুটখিনি দিয়াৰ পিছতো আমি প্ৰায় 2 মিনিটমান সময় এনেদৰে ভাজি থাকিম। দুই মিনিটমান এনেদৰে ভজাৰ পিছতে তাত কাটি ৰখা কল পচলাখিনি দি দিম। আৰু কল পচলাখিনি দিয়াৰ পিছতো আমি পুনৰ এইখিনি আৰু 2 মিনিটমান সময় এনেদৰে আমি ভাজি থাকিম। আৰু তাতে মই দি দিছোঁ নিমখ আপোনালোকে নিজৰ আন্দাজমতে দিব। দুই মিনিটমান ভজাৰ পিছত এতিয়া ইয়াতে মই দি দিম আধা কাপ পানী। ইয়াত পানী দিলে আচলতে পচলাখিনি খুব ধুনীয়াকৈ সিজি যায়। পানী দিয়াৰ পিছত মই পচলাখিনি প্ৰায় 10 মিনিটৰ বাবে কম জুইত এনেকৈ সিজিবলৈ দিম। 10 মিনিটৰ পিছত মই এবাৰ চেক কৰিম। পচলাখিনি হৈ যোৱা যেনে লাগিছে। মাজতে মই ইয়াত অকণমান পানী দি দিছিলোঁ কাৰণ একেবাৰে শুকাই গৈছিলে পানীখিনি। আৰু এই পচলা ৰেচিপিটো অকণমান জুলীয়া নিচিনা হ'লে খাবলৈ বেছি ভাল লাগে। পচলাখিনি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। আপোনালোকে কল পচলাৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে লাইক আৰু কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।